আজি ভাল চাঞ্চত দিলো দে কো এক হল মদ খোৱাৰ কাৰণে আৰু দুই নম্বৰ হল লাইনত চট খোৱাৰ কাৰণে আজি চাঞ্চতে দিছো বাপিকে কোনোবাই আমাৰ বেয়া চিন্তা কৰিব পাৰে, মই ইমানো বেয়া নহয়, সেইকাৰণে তোৰ কাৰণে একবাৰ পানী মই আনি থৈ দিছো, ৰ মই আনি দি আছো পানীখিনি। তাই কি বা বুজাব খুজিছ বাপ্পা, এইবাৰ পানী ল আৰু যা, মই ইমানো বেয়া নহয়, যা তোৰ দৰে যা। কিয়ে আহাৰ মহিমা দেখো ধৰবাই নৰিয়ে, মালতী,
কি ইটুয়ে তো এটিও নামতা মাতা এইবিলাক করে আসা কি মাইনাস প্লাস মই এগুলা একটু বুঝি নাপাম দেখা বাইর কি হয়ে আছে এতিয়া যদি বাইরত যাত গরু কোবা দিব বাইরত যাবা নরা কি কথা কবা আছে তোর এনেকা টাইমতহে মোটা লাগে র মই ব্যবস্থা করি আছো মোটা লাগছে বলে মুটকে যা এনেকুৱা টাইমত মোটা লাগে নহয় মানে সুন্দৰী পমিলা বাইদেউ আপুনি মোক খিলা পাই খিলা কিয় মাৰবা অলছিহে খিলা পাই খিলা নামাৰব আপোনাৰ যদি সাহস আছে আগতে মালতীক খালি কৰা মালতী মস্ত বৈজ্যাত যদি তাইক খালি কৰাব পাৰে তিতে হলি মই নাচি নাচি ৰুমটো খালি কৰি দিম হে মালতীক তো বাদ দি তু হনা গতে ৰুম খালি কৰ তাইক তোমাৰ পিছতে ব্যৱস্থা কৰিম কিয়ে হৈছে না নাই চাবি আৰু বিছনা চিছনা পৰব ইফালে গেছে নিজা তার বেটা লাস দে হবে রে আমি এক জুটি মালতী বাইরে গেছিস না বাইরেতে থাকো তাই মই সামি পেট লৈ গেলু ওই মালতী বা বেলিক তো লাগছি রে কি চাবি নাই